Gas cylinder kini boloi lakh lakh poriyale labh koribo etiar pra sarkari thon mukhyamantri Dr Himanta Biswa Sarmai korise brihot ghoshona aru arunodoy tokar poriman briddhi korar kotha ghoshona korise mukhyamantri Dr Himanta Biswa Sarmai e muhurtot e guruttopurna khobor gas cylinder kini boloi lakh lakh poriyale labh koribo sarkari thon mukhyamantri Dr Himanta Biswa Sarmai korise brihot ghoshona 28 লাখ পৰিয়ালক গেছ সিলিন্ডাৰ কিনিবলৈ 150 টকা কৈ দিব চৰকাৰে বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ ধন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৰিছে বৃহৎ ঘোষণা 1400 টকালৈ বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ টকা 1250 টকাৰ পৰা 150 টকা বৃদ্ধি কৰিব চৰকাৰে অৰুণোদয় আঁচনিৰ ধন গেছ সিলিন্ডাৰ কিনিবলৈ অতিৰিক্ত 150 টকা দিব চৰকাৰে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই কৰিছে বৃহৎ ঘোষণা গেছ সিলিন্ডাৰ কিনিবলৈ লাখ লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী ধন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই এই বৃহৎ ঘোষণা কৰিছে লাখ লাখ পৰিয়ালৰ কাৰণে 27 লাখ পৰিয়ালক গেছ সিলিন্ডাৰ কিনিবলৈ 150 টকা কৈ দিব চৰকাৰে ইয়াৰ ওপৰিও বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ ধন 1400 টকালৈ বৃদ্ধি হ'ব অরুণোদয় আঁচনিৰ টকা গেছ সিলিন্ডাৰ কিনিবলৈ অতিৰিক্ত 150 টকা দিব চৰকাৰে 1250 টকাৰ পৰা 150 টকা বৃদ্ধি কৰিব চৰকাৰে 1400 টকালৈ বৃদ্ধি হ'ব অরুণোদয় আঁচনিৰ টকা এই গেছ সিলিন্ডাৰ কিনিবলৈ অতিৰিক্ত 150 টকা দিব চৰকাৰে এই বৃহৎ ঘোষণা কৰিছে লাখ লাখ পৰিয়ালৰ কাৰণে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই শুনাইছো মুখ্যমন্ত্রীয়ে কৰা এই বৃহৎ ঘোষণাৰ মন্তব্য কেটা টকালৈ আঁচনি এই বছৰতে আমি 27 লাখ মহিলালৈকে আগবঢ়াম আৰু 1400 টকালৈকে অৰুণোদয় আঁচনি বৃদ্ধি পাব বেসিক্যালি এই অতিরিক্ত 150 টকা আমি তেওঁলোকে যাতে গ্যাসের সিলিন্ডার কিনুতে কিছু হলেও সকাহ পায় তার বাবে আমি অতিরিক্ত 150 রুপিস তেওঁলোকলৈ এই বছৰত আমি আগবঢ়াম আমি মাহটো ঠিক করা নাই কিন্তু অরুণোদয় এই বছর 1400 কোটি টকা হব 1400 টকা হব মাহত আৰু 27 লাখ ফেমিলিক ই নেটত সুমুয়াই লব এয়া আছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই কৰা ঘোষণা ইয়াত তেওঁ মন্তব্য কৰিছে যে গেছ সিলিন্ডাৰ কিনিবলৈ লাখ লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী ধন 27 লাখ পৰিয়ালক গেছ সিলিন্ডাৰ কিনিবলৈ অতিৰিক্ত 150 টকা কৈ দিব চৰকাৰে 1400 টকালৈ বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ টকা আৰু অৰুণোদয় আঁচনিৰ টকা লাভ কৰা সকলে এতিয়াৰ পৰা কোনটো মাহৰ পৰা সেইটো এতিয়ালৈকে সঠিক ঘোষণা কৰা নাই বা সঠিকভাৱে তেওঁ মন্তব্য কৰা নাই বা মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে যে এইটো বছৰতে অৰ্থাৎ এইটো বৰ্ষতে 1400 টকা হ'ব অৰুণোদয় আঁচনিৰ ধন প্ৰতি মাহত 1400 টকাকৈ অৰুণোদয় আঁচনিৰ টকা লাভ কৰিব 1250 টকাৰ পৰা 150 টকা বৃদ্ধি কৰিব চৰকাৰে গেছ সিলিন্ডাৰ কিনাত সুবিধা হোৱাৰ কাৰণে এই অতিৰিক্ত 150 টকা প্ৰদান কৰিব ৰাজ্য চৰকাৰে 27 লাখ পৰিয়ালক গেছ সিলিন্ডাৰ কিনিবলৈ অতিৰিক্ত 150 টকাকৈ প্ৰদান কৰিব চৰকাৰে ঘোষণা কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই 1400 টকালৈ বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ টকা 1250 টকাৰ পৰা 150 টকা বৃদ্ধি কৰিব চৰকাৰে আৰু 150 টকা গেছ সিলিন্ডাৰ কিনাৰ কাৰণে অতিৰিক্তভাৱে প্ৰদান কৰিব চৰকাৰে এই কথা ইতিমধ্যে ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে শুনাইছো পুনৰবাৰ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য কেটা আঁচনি এই বছৰতে আমি 27 লাখ মহিলালৈকে আগবঢ়াম আৰু 1400 টকালৈকে অৰুণোদয় আঁচনি বৃদ্ধি পাব বেসিক্যালি এই অতিরিক্ত 150 টকা আমি তেওঁলোকে যাতে গ্যাসৰ সিলিন্ডাৰ কিনুতে কিছু হলেও সকাহ পায় তার বাবে আমি অতিরিক্ত 150 রুপিস তেওঁলোকলৈ এই বছৰত আমি আগবঢ়াম
আমি মাহটো ঠিক কৰা নাই কিন্তু অরুণোদয় এই বছৰ 1400 কোটি টকা হ'ব 1400 টকা হ'ব মাহত আৰু 27 লাখ ফেমিলিক ই নেটত সুমুৱাই ল'ব ইটোৱে আসনি এই বছৰতে আমি 27 লাখ মহিলা লৈকে আগবঢ়াম আৰু 1400 টকা লৈকে অরুণোদয় আসনি বৃদ্ধি পাব বেসিক্যালি এই অতিরিক্ত 150 টকা আমি তেওঁলোকে যাতে গ্যাসৰ সিলিন্ডাৰ কিনুতে কিছু হলেও সকাহ পায় তাৰ বাবে আমি অতিরিক্ত 150 ৰুপিস তেওঁলোকলৈ এই বছৰত আমি আগবঢ়াম আমি মাহটো ঠিক কৰা নাই কিন্তু অরুণোদয় এই বছৰ 1400 কোটি টকা হ'ব 1400 টকা হ'ব মাহত আৰু 27 লাখ ফেমিলিক ই নেটত সুমুৱাই ল'ব ইটো